পৰীক্ষাৰ ফলাফল ইতিমধ্যে ৰেডি হৈছে বুলি মই গম পাইছোঁ আৰু আজি যেহেতু নিৰ্বাচন আগতে এটা ইংগিত দিয়া হৈছিলে যে নিৰ্বাচনৰ পিছদিনাখনে ফলাফল ঘোষণা কৰা হ'ব ফলাফল ভাল হ'ব বুলি আশা কৰিছোঁ সকলোকে আগতীয়াকৈ শুভেচ্ছা জনাইছোঁ কাইলৈ ফলাফল হয়তো ঘোষণা কাইলৈ ঘোষণা হ'ব ফলাফল ৰেডি হৈ আছে তেতিয়া আমি চাওঁ আহক আমি কাইলৈ অৰ্থাৎ 10 এপ্ৰিলত যদি ৰিজাল্টটো দিয়ে তেতিয়া আমি কেনেকৈ আমাৰ ৰিজাল্টটো চেক কৰিম আজি এই 10 এপ্ৰিলৰ ৰিজাল্টটো আমি কেনেকৈ অনলাইনত চেক কৰিব পাৰোঁ সেইটো আমি এই ভিডিঅ'টিত চাম স্কিপ নকৰি তোমালোকে ভিডিঅ'টো সকলোলৈ শ্বেয়াৰ কৰি দিবা যিসকলে SSC এক্সাম দিছে তেওঁলোকলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকৰ ৰিজাল্টটো চাব পাৰে ষ্টাৰ্ট কৰোঁ আহা কেনেকৈ আমি আমাৰ ৰিজাল্ট চাব পাৰোঁ কাইলৈ SSC এক্সামৰ ৰিজাল্ট 10ৰ SSC এক্সামৰ ৰিজাল্ট আমি কেনেকৈ চেক কৰিম কোনটো ৱেবছাইটত আমি অফিচিয়েল ৱেবছাইট seva online org.com চেক কৰিব ৰিজাল্ট assam.nic.in বা assam.in আমি মানে গুগলত সাৰ্চ কৰি আমি আমাৰ 10 এপ্ৰিলৰ ৰিজাল্ট আমি চাব পাৰিম আমি যেতিয়া ৰিজাল্ট কি কৰিব পাৰিম সেৱা ৰিজাল্ট পাম সাইট seva online org ৰিজাল্ট আসাম ইহঁতৰ ৰিজাল্ট পাম ৰিজাল্ট পৰ্টেল আসাম ইনতম কি কৰিব লাগিব আমি কি কৰিব লাগিব ষ্টেপটো চেক কৰিম দিছ এনি ৱেবছাইট এবাভ এই তিনটা ভিতৰত এটা ৱেবছাইট আমি যাম তাৰ পাছত 2 নম্বৰ কি কৰিম ক্লিক কৰিম HSLC Result 2026 বুলি তো এন্টাৰ কৰিম ৰোল নম্বৰ আৰু ৰিকোয়াৰ্ড ক্যাপচাটো কোডটো এন্টাৰ কৰিম সাবমিট কৰিম আৰু ডাউনলোড কৰি লম মাৰ্কশিট আমি তিনটা বস্তু এই চাৰিটা বস্তু কৰিম ভিজিট কৰিম এনে ৱেবছাইট যোনকিটা আমি নাম কলো ওপৰটাৰ ভিতৰত এটা আমি ভিজিট কৰিম আৰু ভিজিট কৰাৰ পাছত আমি কি কৰিম SSLC Result 2026 ৰ যিটো লিংক আহিব তাত আমি ক্লিক কৰি দিম ক্লিক কৰাৰ পাছত ৰোল আৰু নাম্বাৰটো আমি এন্টাৰ কৰিম তাতে আৰু ক্যাপচাটো এন্টাৰ কৰি আমি ডাউনলোড সাবমিট কৰি ডাউনলোড কৰি লম এটোই হল আমি ৰিজাল্ট চেক কৰা প্ৰসেস তোমালোকে যিসকলে SSC এক্সাম দি আছে বন্ধু ভাইটি ভাতিজা যিসকলে পৰিয়ালৰ বা বন্ধু বৰ্গ তেওঁলোকক শ্বেয়াৰ কৰি দিয়া যাতে তেওঁলোকে এই ৱেবছাইটবোৰ গম পাই যায় আৰু তেওঁলোকে নিজৰ ৰিজাল্ট চেক কৰিব পাৰে ধন্যবাদ অল দ্য বেষ্ট সকলোৰে ভাল হ'ব সকলোৰে ভাল হওক থ্যাংক ইউ সাবস্ক্ৰাইব কৰি দিবা তোমালোকে এনে ধৰণৰ ইনফৰমেশনৰ বাবে শিক্ষাৰ্থীসকলে ফলাফল চাবলৈ অফিচিয়েল ৱেবছাইটসমূহ চাওক ভাল ফলাফল নহলেও চিন্তা নকৰিব আগলৈ অধিক চেষ্টা কৰক এই ধৰণৰ আপডেট পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব